মাই ডিয়াৰ ভিউৰছ এণ্ড লাৰ্ণাৰ্ছ ৱেলকাম হেৰ এম প্ৰসিনজিৎ নমস্কাৰ আজি এই ভিডিঅ'টোত আগন্তুক গুণোৎসৱৰ বাবে ক্লাছ থ্ৰী তৃতীয় শ্ৰেণীৰ লেংগুৱেজ ওৱান অসমীয়া কিছুমান এম চি কিউ প্ৰস্তুত কৰা হৈছে লগতে সমাধান কৰি দিয়াৰ চেষ্টা কৰা হৈছে প্ৰতিটো প্ৰশ্ন চাৰিৰেকে অপশ্যন দিয়া থাকিব শুদ্ধ অপশ্যনটোত টিক দিব লাগে অৰ্থাৎ ৰাইট শ্ৰেণী দিব লাগে প্ৰথম প্ৰশ্ন অৰ্থাৎ এক নম্বৰ প্ৰশ্ন তলত দিয়া ছবিত কি আচৰণ বুজাইছে ইয়াত এ অপশ্যনটো দিছে ক্ষমা বিচাৰিছে বি অপশ্যনটো দিছে আলহী আদৰিছে চি অপশ্যনটো দিছে শুভেচ্ছা জনাইছে ডি অপশ্যনটো সেৱা কৰিছে ইয়াত আমি ছবিটো চাই বুজি পালোঁ যে এইটো শুভেচ্ছা জনাইছে তাৰমানে চি অপশ্যনটো শুদ্ধ চি অত আমি ৰাইট চিন দি দিম দুই নম্বৰ প্ৰশ্ন হ'লে আগবাঢ়িলোঁ তলৰ ছবিৰ বাদ্যযন্ত্ৰটোৰ নাম এই অপশ্যন আছে ঢোল বিটো আছে বাঁহী চিটো আছে পেপা আৰু ডি অপশ্যনটো আছে খোল ইয়াত আমি ছবিটো চাই দেখিলোঁ যে এইটো এটা ঢোল হয় এই অপশ্যনটো শুদ্ধ হ'ব এই অপশ্যনটোত আমি ৰাইচিন এটা টিক লগাই দিম ইয়াৰ পিছত আমি তিনি নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ ইয়াত ৰ আখৰটো মাজত থকা শব্দ এ অপশ্যনটো আছে মৰম বিটো আছে পথাৰ চিটো আছে আমাৰ ডিটো আছে ৰচকী ৰ আখৰটো ক'ত থাকিব লাগিব মাজত থাকিব লাগিব মাজত কোনটোত আছে মৰমত আছে তাৰমানে এই অপশ্যনটো বুদ্ধ এইটো আমি লাইট চিন্ধি দিম চাৰি নম্বৰ প্ৰশ্ন যুক্তাক্ষৰ ভাঙা তলত এটা যুক্তাক্ষৰ আছে এইটো আমি ভাঙিলে কোনটো পাম বাৰু ইয়াৰ অপশ্যনকেইটা যদি আমি ভালদৰে চাওঁ আমি দেখিলোঁ যে চি অপশ্যনটো অৱশুদ্ধ যোগ দ যোগ ৰ তাৰমানে চি অপশ্যনটো শুদ্ধ চিটোত আমি ৰাইট চিনি দিম ইয়াৰ পিছৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম এই অপশ্যনটো আছে ৰোদালি বিটো আছে বোৱাৰী চিটো আছে পখী দিটো আছে জয়মতী আমি জানো যে জয় জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম জয়মতী ডি অপশ্যনটো শুদ্ধ হ'ব ডি অপশ্যনটোত আমি ৰাইট চিণ্ডি দিম ইয়াৰ পিছত ছয় নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ যুক্তাক্ষৰ গঠন কৰা এবাৰ ল যোগ প কি হ'ব বাৰু আমি যদি অপশ্যনকেইটা চাওঁ লযুক্ত যুক্তাক্ষৰ গঠন কৰিলে হ'ব এ অপশ্যনটো হ'ব শুদ্ধ এই অপশ্যনটোত আমি ৰাইট চিনি দিম যেনেকৈ শিল্পী সাত নম্বৰ প্ৰশ্ন তলৰ কোনটো শিখসকলৰ উপাসনা গৃহ এ অপশ্যনটো আছে মন্দিৰ বি টো আছে মছজিদ চিটো আছে গীৰ্জা ডিটো আছে গুৰুদ্বাৰ শিখসকলৰ উপাসনা গৃহটোৰ নাম হ'ল গুৰুদ্বাৰ ডি অপশ্যনটো অবৌদ ডি অপশ্যনটো আমি ৰাইজিং দি দিম আমি জানো যে হিন্দু ধৰ্ম বিশ্বাসী লোকসকলে মন্দিৰলৈ যায় সেইদৰে মুছলমানসকলে মছজিদলৈ যায় আৰু খ্ৰীষ্টানসকলে গীৰ্জালৈ যায় উপাসনা কৰাৰ বাবে আঠ নম্বৰ প্ৰশ্ন তলৰ শব্দকেইটা ক্ৰম সজালে বাক্যটো হ'ব ইয়াত আমি শব্দকেইটা আগতে চাই লওঁ আছিল এখন খেতিয়ক গাঁৱত এজন আমি যদি অপশ্যনকেইটা ভালদৰে চাওঁ তলৰ শব্দকেইটা ক্ৰম সজালে বাক্যটো হ'ব এখন গাঁৱত এজন খেতিয়ক আছিল তাৰমানে বি অপশ্যনটো হ'ব শুদ্ধ বিয়ত আমি ৰাইট চিন অৰ্থাৎ টিক চি দিম ইয়াৰ পিছৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ মিলিজুলি কাম কৰিলে সহজে ইয়াত খালী ঠাই আছে অৰ্জন কৰিব পাৰি খালি ঠাইত তলৰ কোনটো শব্দ উপযুক্ত হ'ব এই অপশ্যন হৈছে মূল্যৱান বিটো হৈছে সাফল্য চিটো হৈছে স্বভাৱ দুইটো হৈছে পোহপাল ইয়াত দেখিলোঁ যে আমি বি অপশ্যনটো বহুদ বিয়ত আমি টিক দি দিম দহ নম্বৰ প্ৰশ্ন অসমৰ কলাগুৰু এই অপশ্যনটো আছে ডক্টৰ ভূপেন হাজৰিকা দুইটো আছে প্ৰতিমা বৰুৱা পাণ্ডে চিটো আছে বিষ্ণুপ্ৰসাদ ৰাভা দুইটো আছে ফণী শৰ্মা অসমৰ কলাগুৰু হ'ল বিষ্ণুপ্ৰসাদ ৰাভা চি অপশ্যনটো সুবদ্ধ চিঞত আমি ৰাইট চিন্ধি দিম এতিয়া আমি জানি লওঁ অসমৰ সংগীত সূৰ্য হ'ল ডক্টৰ ভূপেন হাজৰিকা অসমৰ নটসূৰ্য হ'ল ফণী শৰ্মা অসমৰ গোৱালপাৰীয়া লোকগীতৰ সম্ৰাজ্ঞী হ'ল প্ৰতিমা বৰুৱা পাণ্ডে এঘাৰ নম্বৰ প্ৰশ্ন চিঠি লিখোঁতে দেউতাৰলৈ কেনেকৈ সম্বোধন কৰি লিখিব লাগে এই অপশ্যনটো আছে পৌজনীয় বা শ্ৰদ্ধেয় দুই অপশ্যনটো আছে পৌজনীয়া বা শ্ৰদ্ধেয়া চিটো অপশ্যনটো আছে মৰমৰ যিটো প্ৰিয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব এ পৌজনীয় বা শ্ৰদ্ধেয় এই অপশ্যনত আমি ৰাইট চিন্তি দিম এতিয়া আমি জানি লওঁ মালৈ লিখিলে প্ৰয়োজনীয়া বা শ্ৰদ্ধা লিখিব লাগে সেইদৰে সৰুলৈ লিখিলে মৰমৰ লিখিব লাগে আৰু বন্ধুলৈ লিখোঁতে প্ৰিয় বুলি সম্বোধন কৰি লিখিব লাগে ইয়াৰ পিছত আমি বাৰ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ নৰ্টকী শব্দৰ অৰ্থ হ'ল এই অপশ্যনটো আছে গায়িকা বি আছে নাচনী চি দিছে ৰান্ধনী দি ওপৰৰ এটাও নহয় নৰ্টুকী শব্দৰ অৰ্থ হ'ল নাচনী তাৰমানে বি অপশ্যনটো হ'ব শুদ্ধ বি অপশ্যনটোত আমি ৰাইচিন দি দিম অৰ্থাৎ টিক লগাই দিম তেৰ নম্বৰ প্ৰশ্ন তলত দিয়া শব্দৰ বহুবচন বুজোৱা শব্দ হ'ব তলত শব্দটো দিছে মই এই অপশ্যন আছে তুমি বিটো আছে তেওঁ চি আছে সিহঁত দি আছে আমি ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব আমি ডি অপশ্যনটো শুদ্ধ ডিঅত আমি ৰাইট চিন্ধি দিম চৈধ্য নম্বৰ প্ৰশ্ন ৰোগী শব্দৰ বিপৰীত শব্দ হ'ব এই অপশ্যন আছে নিৰোগী বি আছে দুখী চি আছে ৰোগ আছে ওপৰত এটাও নহয় ৰোগী শব্দৰ বিপৰীত শব্দ হ'ল নিৰোগী এই অপশ্যনটো হ'ব শুদ্ধ এইয়াত আমি ৰাইট চিণ্ডি দিম ইয়াৰ পিছৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ পোন্ধৰ তলৰ বহুত বুজোৱা শব্দ প্ৰয়োগ কৰি বাক্যটো পুৰোৱা বগলী এটাৰিতে আছে আকাশত উৰিছে এই অপশ্যনটো আছে বুৰে বিটো আছে থোপা চিটো আছে জাক দিটো আছে কোচা তেওঁ শুদ্ধ অপশ্যনটো হ'ব বগলী জাক আকাশত উৰিছে চি অপশ্যনটো শুদ্ধ চিঞত আমি ৰাইচিন্ধি দিম ষোল্ল নম্বৰ প্ৰশ্ন অমিল থকা যুক্তাক্ষৰ শব্দটো হ'ল ইয়াত কিছুমান যুক্তাক্ষৰ থকা শব্দ দিছে তিনিটামান চেমি আছে তাৰমানে মিল আছে এটা অমিল আছে কোনটো অমিল বাৰু আমি যদি ভালদৰে চাওঁ দেখিলোঁ চিটো অমিল আছে চি অপশ্যনটো বহু দি অপশ্যনত আমি ৰাইচিন দিম ইয়াৰ পিছত আমি সোতৰ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ গায়কৰ স্ত্ৰী বুজোৱা শব্দ হ'ল এই অপশ্যন আছে গায়িকা বি নায়িকা চি বান্ধৱী ৰাণী গায়কৰ স্ত্ৰীলিংগটো হ'ব গায়িকা এই অপশ্যনটো শুদ্ধ ইয়াত আমি ৰাইজ চিন্ধি দিম নায়িকা হ'ল স্ত্ৰী বুজোৱা শব্দ ইয়াৰ পুৰুষ বুজোৱা শব্দটো হ'ব নায়ক বান্ধৱী বন্ধু ৰাণী ৰজা ওঠৰ নম্বৰ প্ৰশ্ন মধিনাশৰ লগত মধ্যনয়নৰ যোগ হ'লে যুক্তাক্ষুৰটো হয় আমি যদি যুক্তাক্ষৰতে ভালদৰে চাওঁ দেখিলোঁ ডি অপশ্যনটো অশুদ্ধ ডিঅত আমি ৰাইট চিন অৰ্থাৎ টিক চিন দি দিওঁ ঊনৈছ নম্বৰ প্ৰশ্ন মোৰ গোটেই গাটো বগা ঠেং দুখন দীঘল মই খাল বিলত মাছ বিচাৰি ফুৰোঁ মোৰ নাম অপশ্যনকেইটা চাই লওঁ এই আছিলে পাৰ বি আছিলে কাউৰী চি আছিলে বগলী দি আছিলে কুলি ইয়াৰ চি অপশ্যনটো বুদ্ধ বগলী চিঞত আমি ৰাইট চিন্ধি দিম বিশ নম্বৰ প্ৰশ্ন তলৰ কোনটো ঘৰুৱা কাম নহয় এই অপশ্যনটো আছিলে ঘৰ সৰা দুইটো আছিলে বিচনাৰ পৰা চিটো আছিলে নিজৰ কাপোৰ আৰু নিজৰ খোৱা বাচন ধোৱা দুইটো আছিলে টিভি চোৱা এই প্ৰশ্নটোৰ উত্তৰ ছাত্ৰ ছাত্ৰীসকলে নিজে কৰিব বুলি আশা ৰাখিলোঁ থেংকছ ফৰ ৱাচিং ষ্টে কানেক্টেড মাই ডেৰ ভিউৱাৰ্ছ এণ্ড লাৰ্ণাৰ্ছ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰ বাবে চাইছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ ছ' মাছ এনেধৰণৰ ভিডিঅ' নটিফিকেশ্যন